ওই জেসিবি বন্ধ কর। আৰু খুটিপাৰৰ চিতলমাৰী পথাৰ চলা উচ্ছেদ অভিযানত বাধা প্ৰদান বিধায়ক নুৰুল হুদাৰ। বিধায়ক নুৰুল হুদাই বন্ধ কৰি দিলে জেচিবি। শীতলমাৰী পথাৰ গাঁওখন খুটিপাৰ পঞ্চায়তৰ এলেকাধীন এটা ৱাৰ্ড বুলি দাবী বিধায়ক নুৰুল হুদাৰ। বিধায়কৰ বাধাকো নেওচি চলি থাকিল প্ৰশাসনৰ উচ্ছেদ। প্ৰায় 3000 আৰক্ষী অৰ্ধসামৰিক বাহিনী নিয়োগ উচ্ছেদৰ এই স্থানত আৰু প্ৰায় এঘণ্টা থকাৰ পিছত উচ্ছেদ স্থলীৰ পৰা আঁতৰি গ'ল বিধায়ক নুৰুল হুদা। আমাৰ হাতত বিধায়কগৰাকীৰ সেই ভাষ্য আছে যে কেনেদৰে জেচিবি বন্ধ কৰিবৰ বাবে তেখেতে কি মন্তব্য কৰিছিলে। আমাৰ হাতত সেই মন্তব্য আছে, আমি দৰ্শকসকললৈ আগবঢ়াইছোঁ। এটা বন্ধ করো, এটা বন্ধ করো। আমি রাখি দিচ্ছি। ইয়ার যদি ইনচার্জ ম্যাজিস্ট্রেট কোন আছে, কোর্ট আছে, আগতো নাই, কত বিচারি পোৱা নাই, এজন ম্যাজিস্ট্রেট নাই, উইদাউট ম্যাজিস্ট্রেট তেওঁলোকে উচ্ছেদ কার্য চলাই আছে। এই গরিব দুখিয়া লোকসকলে যিসকলে খেতিত কাম কৰি দুবেলা দুসাঁজ অন্ন যোগাৰ কৰি পেট পবতে আছিলে ভাৰতীয় নাগৰিক, সেইসকলক আজি অন্যায়ভাৱে উচ্ছেদ কৰা হৈছে।